Hey guys, welcome to Education for You. Guys, in this video we'll discuss the top MCQs of May 2019 and this will be the part 1. So, ei part 1 ami May mahot hoi jo important ghotona buror bikhoye yat ami MCQ akare discuss korim aru ei bure apunalokor agontuk porikhat bahut kin help koribo. ओके आरो पार्ट टू आमी आगले करिम सो फर्स्ट आमी पार्ट वन टू हेक करिलो तासत पार्ट टू लके आगबाही जाम ओके सो आमी केटामान एनके पार्टत भगाइलम जते आपनलोकर पहिबले सुविधा हाय आरो कम समय भितर आमी एटाटा कय पार्ट हेक करिबो चेष्टा करिम एटा पार्टते बेसिक प्रश्न आमी इनक्लूड न करू तेते आपनलोक पहिब ভাল না পাবো बोरिंग होय जाबो सो पार्ट 1 पार्ट 2 मेबी केटामान पार्ट दिघलिया होय जाबो पारे जते आमी मे मंथर इंपोर्टेंट क्वेश्चंस बो डिस्कस करिम ओके आई होप यू विल understand it and amar hoite apunalai cooperate kori goi thakibo aru pohi pohi jai thakibo bostu bor aru eta kotha koitho je apunaloke iar pdf tu amar appot pai jabo amar notun eta notuke ami eta app launch korisu it is e for you quiz boli so e for you quiz appot apunaloke goi iar pdf tu pai jabo so jodi pdf tu bisari apunaloke tat gole hol moi lastot apunalok koi dim ki koribo lagibo এতিয়া আমি আৰম্ভ কৰিছোঁ ভিডিঅ'টো কুৱেশ্যন নম্বৰ 1 ইজ ৱেৰ ৱাজ দ্য স্বিফ্ট ইণ্ডিয়া এণ্ড চাউথ এছিয়া কনফাৰেন্স 2019 হেল্ড তো স্বিফ্ট ইণ্ডিয়া আৰু চাউথ এছিয়া কনফাৰেন্স 2019 ক'ত হৈছিল অপশ্যন দিয়া আছে আপোনাক তিনিটা নিউ দেলহি কলকাতা মহাৰাষ্ট্ৰ অ'কে নিউ দেলহি কলকাতা নে মহাৰাষ্ট্ৰত স্বিফ্ট ইণ্ডিয়া আৰু চাউথ এছিয়া কনফাৰেন্স 2019 হৈছে আৰু এনচাৰ হৈছে মহাৰাষ্ট্ৰ মুম্বাই মুম্বাই মহাৰাষ্ট্ৰত হৈছে স্বিফ্ট ইণ্ডিয়া আৰু চাউথ এছিয়া কনফাৰেন্স আৰু স্বিফ্টৰ ফুল ফৰ্ম হৈছে আপোনাৰ ছচাইটি ফৰ ৱৰ্ল্ড ৱাইড ইণ্টাৰ বেংক ফাইনেন্সিয়েল টেলিকমিউনিকেশ্যন তো যিবোৰ ফাইনেন্সিয়েল চাইবাৰ ছিকিউৰিটি যিবোৰ আছে টেলিকমিউনিকেশ্যনৰ ক্ষেত্ৰত ছ' এই যিটো ছচাইটি আছে এই ছচাইটিখনে গোটেই ৱৰ্ল্ড ৱাইড ইণ্টাৰ বেংক ফাইনেন্সিয়েল টেলিকমিউনিকেশ্যনৰ যিবোৰ সকলোবোৰ কাম আছে সেইবোৰ চোৱা চিতা কৰে আৰু চাউথ এছিয়া কনফাৰেন্স 2019 ইয়াৰ মহাৰাষ্ট্ৰত হৈছে দেন এই যিটো স্বিফ্ট স্বিফ্ট ইণ্ডিয়া আৰু চাউথ এছিয়া কনফাৰেন্সৰ থিমটো কি আছিলে তিনিটা অপশ্যন দিছে আপোনাক আৰু ইয়াৰে ভিতৰত কাৰেক্ট আনচাৰ হৈছে নম্বৰ বি ডিজিটাইজেশ্যন ইন ট্ৰেঞ্জিশ্যন চ' যিবোৰ ট্ৰেঞ্জেকশ্যন হ'ব ট্ৰেঞ্জেকশ্যন হ'ব ফাইনেন্সিয়েল ট্ৰেঞ্জেকশ্যন যিবোৰ হয় তাত ডিজিট সেইবোৰ ডিজিটাইজেশ্যন কৰা হৈছে আৰু চাইবাৰ ছিকিউৰিটি যাতে থাকে তাত ছেফটিনেছটো থাকে এইটো তাৰ কাৰণে ইয়াৰ মেইন থিমটো লোৱা হৈছে Then which city hosts National Science Film Festival 2020? National Science Film Festival 2020 host kora চিটিখনৰ নাম আপোনাৰ নাগালেণ্ড মণিপুৰ আৰু ত্ৰিপুৰা নাগালেণ্ড মণিপুৰ কোনখন ষ্টেটত কৰা হৈছে আৰু কাৰেক্ট আনচাৰ হৈছে আপোনাৰ ত্ৰিপুৰা ত্ৰিপুৰাত এই ত্ৰিপুৰা এইখন হোষ্ট কৰিছে নেশ্যনেল চায়েন্স ফিল্ম ফেষ্টিভেল 2020 দেন উইচ মিনিষ্ট্ৰী লঞ্চ দ্য চং হাৱা আনে ডে টু কণ্ট্ৰল এনভাইৰমেণ্টেল পলিউশ্যন অপশ্যন দিয়া আছে আপোনাক এইকেইটা মিনিষ্ট্ৰী অফ এনভাইৰমেণ্টেল চায়েন্স মিনিষ্ট্ৰী অফ এনভাইৰমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ মিনিষ্ট্ৰী অফ জল শক্তি এণ্ড কাৰেক্ট আনচাৰ বি মিনিষ্ট্ৰী অফ এনভাইৰমেণ্ট ফৰেষ্ট এণ্ড ক্লাইমেট চেঞ্জ এইটো মিনিষ্ট্ৰীয়ে হাৱা আনে ডি বুলি এটা চং ৰিলিজ কৰিছে যিটো এনভাইৰমেণ্টেল এয়াৰ পলিউশ্যন যিটো আছে এয়াৰ পলিউশ্যনটো ৰোধ কৰিবৰ কাৰণে মানে সেইটো কমাবৰ কাৰণে হাৱা আনে ডি যিটো চং আছিল সেইটো কোনে লিখিছে আৰু অপশ্যন হৈছে আপোনাৰ নম্বৰ এক কাৰেক্ট স্বানন্দ কিৰকিৰে তেওঁ এই চংটো লিখিছিলে দেন হুইচ আইডেণ্টিটি প্ৰুফ ইজ টু বি ছাবমিটেড টু বেংকছ বাই দ্য কাষ্টমাৰ্ছ হু ৰিচিভ এনি বেনিফিট অৰ ছাবচিডি আণ্ডাৰ দ্য ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰ এজ পাৰ আৰ বি আই চ' যিটো ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰৰ জৰিয়তে যিবোৰ ছাবচিডি গভৰ্ণমেণ্টে যিবোৰ বেনিফিট দিয়ে সেইবোৰ কোনটো আইডেণ্টি সেইটো লাভ কৰিবৰ কাৰণে কাষ্টমাৰে কোনটো আইডেণ্টিটি প্ৰুফ বেংকত জমা দিব লাগিব অপশ্যন তিনিটা দিয়া আছে আধাৰ পান নে বোথ এণ্ড কাৰেক্ট আনচাৰ ইজ নম্বৰ এ আধাৰ নম্বৰ চি পি আই ৱাজ ইন নিউজ ৰিচেণ্টলি হোৱাট ইজ দ্য ফুল ফৰ্ম অফ চি চ' চিৰ ফুল ফৰ্ম হৈছে কাষ্টমাৰ কনজিউমাৰ নে কেৰিয়াৰ কাৰেক্ট আনচাৰ হৈছে নম্বৰ বি কনজিউমাৰ হোৱাট ইজ দ্য GDP গ্ৰ'থ অফ ইণ্ডিয়া ফৰ দ্য ফাইনেন্সিয়েল ইয়াৰ 2020 এজ পাৰ ফেডাৰেশ্যন অফ ইণ্ডিয়ান চেম্বাৰ্ছ অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰী ফিক্কি চ' ফিক্কিৰ মতে ফেডাৰেশ্যন অফ ইণ্ডিয়ান চেম্বাৰ্ছ অফ কমাৰ্চ এণ্ড ইণ্ডাষ্ট্ৰীৰ মতে 2020 চনত ইণ্ডিয়াৰ GDP গ্ৰ'থ ৰেট কিমান হ'ব অপশ্যন নম্বৰ চিটো কাৰেক্ট 7.1% হ'ব বুলি কৈছে হাউ মেনি ইণ্ডিয়ান অৰিজিন কিডছ ৱেৰ এমং দ্য এইট হু ৱন দ্য 92nd স্ক্ৰিপ্টছ নেশ্যনেল স্পেলিং বি কণ্টেষ্ট হেল্ড ইন মেৰিলেণ্ড US আৰু অপশ্যন নম্বৰ এ হৈছে কাৰেক্ট ছিক্স আঠটা
কিটৰ ভিতৰত ছটা কিডে কি পাইছে 92nd স্ক্ৰিপ্ট নেশ্যনেল স্পেলিং বি কণ্টেষ্টত জয়লাভ কৰিছে। দেন হুইচ ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন হেজ ভিজিটেড এজ দ্য চিফ গেষ্ট অফ পি এম মোডী স্বৱেৰিং চেৰিমনি? তো অপশ্যন দি আছে ছাৰ্ক, এছিয়ান আৰু বাইমষ্টেক, আৰু ইয়াৰ ভিতৰত কাৰেক্ট নাম্বাৰ হৈছে চি নাম্বাৰ। চ' এই যিখন অৰ্গেনাইজেশ্যন আছে বি আই এম এছ টি চি, এই তেওঁলোকক কি কৰা হৈছে, ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনক চিফ গেষ্ট হিচাপে ইনভাইট কৰা হৈছিল পি এম মোডীৰ যিটো স্বৱেৰিং চেৰিমনি আছিলে। আৰু বাইমষ্টেকৰ ফুল ফৰ্ম হৈছে বে অফ বেংগাল ইনিচিয়েটিভ ফৰ মাল্টি ছেক্টৰেল টেকনিক এণ্ড ইকনমিক কোঅপাৰেশ্যন। Name the new ministry which is formed by merging ministries of water resources and drinking water and sanitation. Aru drinking water and sanitation aru water resources ei duta ministry log loga eta notun ministry gathan kara hoyse hetu nam ki? Option number B correct hoyse, apnar ministry of jal shakti nam diya hoyse. Then who became the youngest council of minister in the second term of modi government? Modi government or jitu second term te loko 2.0 modi 2.0 jitu government ase tat youngest council of minister kun hoise? Giriraj Singh, Smriti Irani, Piyush Goyal? B number correct answer, Smriti Irani. Then who became the minister of external affairs? External affairs minister kun hoise? Nirmala Sitharaman, Subramaniam Jayashankar, Harsh Singh Badal? And correct answer hoise number B, সুব্রমণিয়ম জয়শঙ্কর। তেওঁ মিনিষ্ট্রি অফ এক্সটার্নেল এফেয়ার্সত মিনিষ্টাৰ হৈছে। দেন নেম দ্য ফার্স্ট হেলিকপ্টাৰ পাইলট হু বিকেম 24th নেভেল চিফ অফ চিফ ষ্টাফ ৰিচেণ্টলি? এডমাইৰেল সুনীল লাম্বা, কৰমবীৰ সিং, এডমাইৰেল অৰুণ প্ৰকাশ? এণ্ড কৰেক্ট আনচাৰ হৈছে নম্বৰ বি, কৰমবীৰ সিং, এডমাইৰেল কৰমবীৰ সিং। তেওঁক 24th চিফ অফ নেভেল ষ্টাফ এপইণ্ট কৰা হৈছে। Name the commission which has extended the tenure of Justice V.K. Jain for one next year. So, kunkhon commission e Justice V.K. Jain or teor karjokal aru ebosor borhai dise? And answer is number B, National Consumers Disputes Redressal Commission. Then, which IIT has signed with ISRO to set up space technology within the premises? And option tinita diya ase, Mumbai, Guwahati, Delhi. And correct answer is Guwahati, IIT Guwahati. What is the name of the new species of wasp identified in Goa recently? Option diya ase tinita, Polistes carolina, Vespax velutina, Kudakurumia ranakeri. So Goa recently notun eta insect eta type pua goise, hetur nam ki dise? Answer is number C, Kudakurumia ranakeri. Where it was the International Shooting Sport Federation ISSF World Cup 3 2019 held? So ISSF World Cup 2019 kot hoise Shooting Sport Federation or? And option number A is correct, Munich, Germany. Who won gold medal in 10 meter air pistol in men's category and broke his own old record? And correct answer is number B, Saurav Chaudhary. Name the Indian shooter who clinched his 7th Olympic quota for 2020 Tokyo Olympics. So 2020 Tokyo Olympics or karane 7th Olympics quota love korise Indian shooter gora ki naam Saurav Chaudhary, Apurvi Chandela, Manu Baker? And correct answer is number C, Manu Baker. Then number 21 is name the deceased American actor who was known as the godfather at the age of 85 in Los Angeles, California. So kun gora ki American actor ji recently passed away হৈছে? তেওঁ গডফাদাৰ হিচাপে জনা যায়। এণ্ড কৰেক্ট আনচাৰ ইজ নম্বৰ চি, কাৰ্মাইন কেৰিডি। দেন হোৱাট ৱাজ দ্য থিম অফ দ্য ৱৰ্ল্ড নো টবেক' ডে 2019? লং এণ্ড কৰেক্ট আনচাৰ ইজ নম্বৰ এ, টবেক' এণ্ড লং হেল্থ। এইটো আছিলে ৱৰ্ল্ড নো টবেক' ডে 2019ৰ থিম। Who won the Global Book Prize 9 Dots 2019 for the essay Bread, Cement and Cactus? So Bread, Cement and Cactus বুলি এখন essay লিখিছিল আৰু তেওঁ 9 Dots Prize 2019 লাভ কৰিছে। তেওঁৰ নাম কি? অপশ্যন নম্বৰ চি কাৰেক্ট হৈছে, এনি জুৱেডি। তেওঁ ইণ্ডিয়ান হয়, এগৰাকী ইণ্ডিয়ান ৰাইটাৰ। দেন হু হেজ বিন এপইণ্টেড এজ দ্য 8th পি এম অফ পাপুৱা নিউ গিয়েনিয়া? কাৰেক্ট আনচাৰ ইজ নম্বৰ চি, জেমছ মাৰাপে। তেওঁ পাপুৱা নিউ গিয়েনিয়াৰ কি কৰা হৈছে, গিয়েনিয়াৰ পি এম হিচাপে এপইণ্ট কৰা হৈছে। হুজ ৱৰ্ণ ইন এজ দ্য ছেকেণ্ড চিফ মিনিষ্টাৰ অফ অন্ধ্ৰপ্ৰদেশ পোষ্ট ইটছ বাইফৰ্কেশ্যন অন 30th মে 2019? এনচাৰ নম্বৰ এ ইজ কাৰেক্ট, ৱাই এছ জগনমোহন ৰেড্ডি। হি ৱাই এছ জগনমোহন ৰেড্ডি ছৱৰ্ণ ইন এজ দ্য ছেকেণ্ড চিফ মিনিষ্টাৰ অফ অন্ধ্ৰপ্ৰদেশ। অ'কে,
সো ফ্ৰেণ্ডছ, আজিৰ এই প্ৰথম যিটো আমি পাৰ্ট ওৱান কৰিলোঁ, পাৰ্ট ওৱানত এইকেইটা প্ৰশ্ন আমি ডিছকাছ কৰিলোঁ 25টা। একেলগে বহুতকেইটা কৰিব পাৰি, বাট এইটো আপোনালোকৰ নিশ্চয় আপোনালোকে ব'ৰ পাই যাব পাৰে বা প্ৰব্লেম হ'ব পাৰে একেলগে একেৰাহে চাই থকা। তো মই ভাবিছোঁ কি পাৰ্ট পাৰ্ট কৰি দিওঁ, তেতিয়া আপোনাৰ পঢ়াত সুবিধা হ'ব। অ'কে, যদি আপোনালোক কিবা ইয়াত কনফিউজন আছে যে ইউ কেন কি কৰিব পাৰে, আপোনালোকে মেনশ্যন কৰি জনাব পাৰে কমেণ্ট বক্সত, আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে সেইটো জনাব পাৰে। আৰু ইয়াৰ আপোনালোকে যিটো পিডিএফটো পাই যাব, আমাৰ যিটো নতুনকৈ আমি আমাৰ এপ এটা লঞ্চ কৰিছোঁ ই ফৰ ইউ কুইজ বুলি, এই কুইজ এপত আপোনালোকে গৈ পাব। তাত আপোনালোকে যিটো কাৰেণ্ট এফেয়াৰ্ছ আছাম কুইজ বুলি যিটো মই ছেকশ্যন দিছোঁ, সেইটো ছেকশ্যনত গৈ পেলাই চালেও আপোনালোকে পাব। আৰু তাত মই তাত গোটেইকেইটামান লেভেল এড কৰা আছে, চ' সেই লেভেলকেইটাৰ কুইজবোৰ আপোনালোকে এটেম্প কৰিব। তাত কুৱেশ্যনছ বহুতখিনি দিয়া আছে, আৰু সেই কুইজ এটেম্প কৰিলে তাত আপোনালোকে এই ইয়াৰে পিডিএফটো আপোনালোকে তাত জেনেৰেট কৰি ল'ব পাৰিব। চ' আপোনালোকে নিশ্চয়কৈ এইখিনি কাম কৰিব বুলি মই আশা কৰিছোঁ। আৰু এপটো আপোনালোকে ইনষ্টল কৰি লওক, ইনষ্টল কৰিলে আপোনালোকে কুইজো এটেম্প কৰিব পাৰিব, লগতে পিডিএফো জেনেৰেট কৰি লৈ ল'ব পাৰিব। এই যিটো ভিডিঅ' কৰিলোঁ ইয়াৰো আপোনালোকে গোটেইবোৰ কুৱেশ্যনছে পাই যাব। চ' আশা কৰিছোঁ আপোনালোকে এইখিনি কাম কৰিব, আৰু যদি সেইখিনি কৰিব নোৱাৰে আপোনালোকে মোক জনাই দিব কমেণ্ট বক্সত জনাই দিলে হ'ল, তেতিয়াহ'লে মই আপোনালোকক পিডিএফটো দিয়াৰ ব্যৱস্থা বেলেগ এটা কৰিব লাগিব। তো আপোনালোকে জাষ্ট মোক জনাই দিলে হ'ল। অ'কে, যদি ভিডিঅ'টো চাই ভাল পাইছে প্লিজ লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।